মোৰ প্ৰিয় দেশবাসী নমস্কাৰ আপোনালোকে নিশ্চয় জানে যে এটা জৰুৰী কাৰ্যসূচীৰ বাবে মই আমেৰিকালৈ যাবলগীয়া হৈছে গতিকে মই ভাবিলোঁ যে আমেৰিকালৈ যোৱাৰ পূৰ্বে মই এইবাৰৰ মন কী বাত ৰেকৰ্ডিং কৰি থৈ যোৱাই ভাল হ'ব এই ছেপ্টেম্বৰ মাহৰ যিটো দিনত মন কী বাত প্ৰচাৰ হ'ব সেই দিনটোৰ আৰু এটা গুৰুত্ব আছে এনেতো আমি বহুতো দিৱসৰ কথা মনত ৰাখোঁ বহু দিৱস উদযাপন কৰোঁ আৰু আপোনালোকে যদি নিজৰ ঘৰৰ ল'ৰা ছোৱালীহঁতক বছৰটোত পালন কৰা বিভিন্ন দিনৰ কথা সোধে তেন্তে তেওঁলোকে তপৰাই উত্তৰ দি সমগ্ৰ সূচীখনেই গাই দিব কিন্তু এনে এটা দিনো আছে যাৰ কথা আমি মনত ৰখা উচিত যাৰ সম্বন্ধ আছে ভাৰতীয় পৰম্পৰাৰ সৈতে শতিকাজুৰি যি পৰম্পৰাৰ সৈতে আমি জড়িত সেইসমূহক স্মৰণ কৰাৰ দিন এয়া হৈছে ৱৰ্ল্ড ৰিভাৰ ডে' অৰ্থাৎ বিশ্ব নদী দিৱস কথাতে কোৱা হয় পিৱন্তি নদ্যাহ স্বয়াম নামভ অৰ্থাৎ নদীয়ে নিজেই নিজৰ পানী সেৱন নকৰে বৰং আনৰ উপকাৰৰ নিমিত্তে নিজকে আগবঢ়ায় আমাৰ কাৰণে নদী ভৌতিক পদাৰ্থ নহয় আমাৰ বাবে নদী হৈছে আমাৰ জীৱনৰ এটি অংগ আৰু সেইবাবেই নদীক আমি মাতৃ জ্ঞান কৰোঁ আমাৰ বহুতো উৎসৱ পাৰ্বণ এই নদী মাতৃ কোলাতেই সম্পন্ন কৰা হয় আপোনাৰ সবে জানে মাঘ মাহ আহিলে আমাৰ দেশৰ বহু লোকে সম্পূৰ্ণ এটা মাহ মা গংগা অথবা আন কোনো নদীৰ তীৰত কল্পবাস কৰে অৱশ্যে বৰ্তমান এই পৰম্পৰা নাই যদিও এটা সময়ত এয়া এক পৰম্পৰা আছিল যে ঘৰত স্নান কৰাৰ সময়ত পবিত্ৰ নদীসমূহক স্মৰণ কৰা হয় এই পৰম্পৰা এতিয়া হয় লুপ্তপ্ৰায় হৈ গৈছে নতুবা খুব কম লোকেহে পালন কৰে কিন্তু এই পৰম্পৰা বৰ গুৰুত্বপূৰ্ণ বুলি ধৰা হৈছিল য'ত প্ৰাতঃ স্নানৰ সময়ত মানসিকভাৱে সমগ্ৰ ভাৰতবৰ্ষকেই যেন প্ৰদক্ষিণ কৰা হৈছিল ইয়াৰ দ্বাৰা মানসিকভাৱে দেশৰ সকলো প্ৰান্তকে সংলগ্ন কৰা হৈছিল এটা শ্লোক সেই সময়ত উচ্চাৰিত হৈছিল গংগে চয়মুনে চৈব গোদাৱৰী সৰস্বতী নৰ্মদে সিন্ধু কাবেৰী জ্বলে অশ্মিন সন্নিধিং কুৰু প্ৰথমে ঘৰখনৰ জ্যেষ্ঠজনে অনুজসকলক এই শ্লোক শিকাইছিল আৰু ইয়াৰ দ্বাৰা নৱপ্ৰজন্মই দেশৰ নদীসমূহৰ প্ৰতি আস্থাৰ ভাৱ প্ৰকট কৰিছিল সেই সময়ত সকলোৰে মনত বিশাল ভাৰতবৰ্ষৰ মানচিত্ৰ এখন যেন অংকিত হৈছিল নদীসমূহৰ প্ৰতি একাত্মবোধ জাগ্ৰত হৈছিল যি নদীক আমি মাতৃজ্ঞান কৰোঁ প্ৰত্যক্ষ কৰোঁ জীৱন ধাৰণৰ আহিলাৰূপে গণ্য কৰোঁ সেই নদীৰ প্ৰতি এক শ্ৰদ্ধা আৰু আস্থাৰ ভাৱ পোষণ কৰোঁ এয়া এক সংস্কাৰ বুলি ক'ব পাৰি বন্ধুসকল যেতিয়া আমি আমাৰ দেশৰ নদীসমূহৰ বিষয়ে আলোচনা কৰোঁ ইয়াৰ বিষয়ে উঠা প্ৰশ্নৰ স্বাভাৱিক উত্তৰো দিব লগা হয় কোনোবাই হয়তো সুধিব পাৰে নদীক লৈ ইমানবোৰ গীত গোৱা হয় নদীক মা বুলি কোৱা হয় তেন্তে নদীসমূহ কিয় ইমান প্ৰদূষিত হৈছে নদীক প্ৰদূষিত কৰা কাৰ্যক আমাৰ শাস্ত্ৰসমূহে দুষ্কাৰ্য বুলি অভিহিত কৰিছে আপোনালোকে জানে আমাৰ দেশৰ পশ্চিম প্ৰান্ত যেনে ৰাজস্থান আৰু গুজৰাটত পানীৰ খুবেই নাটনি বহুবাৰ খৰাং আৰু আকালৰ কবলত পৰিবলগীয়া হয় আৰু সেইবাবে এতিয়া সেই অঞ্চলসমূহত এটা নতুন পৰম্পৰাৰ সৃষ্টি হৈছে যেতিয়া গুজৰাটত বাৰিষা আৰম্ভ হয় তেতিয়া তাত জল জিলনী একাদশী পালন কৰা হয় অৰ্থাৎ আজিৰ যুগত কোৱা কেটছ দ্য ৰেইন এই কেটছ দ্য ৰেইনৰ অৰ্থ এয়া পানীৰ প্ৰতিটো টোপালকে সংৰক্ষিত কৰাই হৈছে জেল জিলনি সেইধৰণেৰে বাৰিষাৰ পাছত বিহাৰ আৰু পূৰ্বাঞ্চলত ছঠ মহাপৰ্ব পালন কৰা হয় মোৰ আশা যে ছট পূজাৰ আলমত নদীৰ পাৰত ঘাটসমূহৰ পৰিচ্ছন্নতা আৰু মেৰামতিৰ কাম নিশ্চয় আৰম্ভ হৈ গৈছে নদীসমূহৰ পৰিষ্কাৰকৰণ আৰু সেইবিলাকৰ প্ৰদূষণমুক্তকৰণৰ কাম সকলোৰে সহযোগত নিশ্চয়কৈ কৰিব পৰা যাব নামি গংগে অভিযানৰ কাম বহুখিনি আগবাঢ়িছে আৰু ই সকলো মানুহৰে প্ৰয়াস এক ধৰণৰ জনজাগৃতি জন আন্দোলনৰ ফলতেই সম্ভৱ হৈছে বন্ধুসকল নদীসমূহৰ কথা মা গংগাৰ কথা কোৱাৰ লগে লগে মই আৰু এটা প্ৰসংগৰ প্ৰতি আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ আজিকালি এটা বিশেষ ই অপশ্যন মানে ই নিলামীৰ কথা বৰকৈ চৰ্চিত হৈছে এই ই নিলামী সেইসমূহ উপহাৰৰ যিবিলাক উপহাৰ সময়ে সময়ে মানুহে মোক যাচে এই নিলামৰ ফলত যি ধন উপাৰ্জন হ'ব সেয়া নামামি গংগে অভিযানত খৰচ কৰা হ'ব আপোনালোকে যি আত্মীয়তাৰে মোক উপহাৰ যাচে সেই ভাৱনাক এই অভিযানে আৰু অধিক সুদৃঢ় কৰিব বন্ধুসকল দেশৰ বিভিন্ন স্থানত থকা নদীসমূহক পুনৰজীৱিত কৰিবৰ কাৰণে পানীৰ নিৰ্মলতাৰ বাবে চৰকাৰৰ লগতে স্বেচ্ছাসেৱী সংগঠনসমূহে নিৰন্তৰে কিবা নহয় কিবা কৰি আছে দশকজুৰি এই কাৰ্য চলি আছে বহু লোক কায়ো মনোবাক্যে এই কাৰ্যৰ সৈতে জড়িত হৈ পৰিছে আৰু এই পৰম্পৰা এই প্ৰয়াস এই আস্থাই আমাৰ নদীসমূহক ৰক্ষা কৰি আহিছে হিন্দুস্তানৰ বিভিন্ন ঠাইৰ পৰা অহা এনে খবৰ মোৰ কাণত পৰিলে এনে কামৰ প্ৰতি সমৰ্পিত লোকসকলৰ প্ৰতি মোৰ হৃদয়ত বৰ সন্মানৰ ভাৱ জাগে আৰু তেওঁলোকৰ কথা আপোনালোকক ক'বলৈ মোৰ বৰ মন যায় তামিলনাডুৰ ভেল্ল আৰু তিৰুৱন্নমলাই জিলাৰ এটি উদাহৰণৰ কথা উল্লেখ কৰিব খুজিছোঁ ইয়াত এখন নদী বৈ গৈছে নাগা নদী এই নাগা নদীখন কেতিয়াবাই শুকাই গৈছিল ফলত অঞ্চলটোত ভূমিৰ জলস্তৰ বহু তললৈ গুচি গৈছিল সেই অঞ্চলৰ মহিলাসকলে কিন্তু পন কৰিলে যে নদীখন পুনৰজীৱিত কৰি তুলিব তাৰপাছত তেওঁলোকে জনগণৰ সহযোগত নদীৰ বুকু খান্দিলে চেক ডেম তৈয়াৰ কৰিলে ৰিচাৰ্জ কুঁৱা খান্দিলে আপোনালোক বন্ধুসকলে জানি সুখী হ'ব যে আজি সেইখন নদী পানীৰে পৰিপূৰ্ণ হৈ পৰিছে আৰু যেতিয়াই এখন শুষ্ক নদী পানীৰে পৰিপূৰ্ণ হৈ উঠে তেতিয়া মানুহৰ মন আনন্দেৰে ভৰি উঠে আৰু এই কথা মই মৰ্মে মৰ্মে উপলব্ধি কৰোঁ আপোনালোকৰ বহুতে জানে যে যি সবৰমতীৰ পাৰত মহাত্মা গান্ধীয়ে আশ্ৰম প্ৰতিষ্ঠা কৰিছিল সেই সবৰমতী নদী আজি কিছু দশক আগতেই শুকাই গৈছিল বছৰটোৰ ছয় আঠ মাহমান পানী দেখা নগৈছিল কিন্তু নৰ্মদা নদী আৰু সবৰমতী নদীক লগ লগাই দিয়া হ'ল আৰু আজি আহমেদাবাদলৈ গ'লে পানীৰে পূৰ্ণ চবৰমতীক আপোনালোকে প্ৰত্যক্ষ কৰিব এনেধৰণেৰে তামিলনাডুৰ আমাৰ ভনীসকলে যি কাম কৰিছে তেনে কাম দেশৰ চুকে কোণে চলি আছে মই এই কথাও জানো আমাৰ ধাৰ্মিক পৰম্পৰাৰ সৈতে যুক্ত বহু সাধুসন্ত বহুতো গুৰুস্থানীয় লোকে নিজৰ ধাৰ্মিক কাম কাজৰ সৈতে পানীৰ কাৰণে বহু প্ৰকল্পৰ কাম কৰি আছে বহু নদীৰ পাৰত গছপুলি ৰোপণৰ দৰে শুভকাৰ্য কৰি আছে বন্ধুসকল বিশ্ব নদী দিৱসত মই এই কামৰ সৈতে জড়িত সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ নদীৰ পাৰত বাস কৰা সকলো লোক তথা দেশবাসীক মই ক'ব বিচাৰোঁ যে প্ৰতিবছৰেই এবাৰ নদী উৎসৱ পালন কৰা উচিত প্ৰিয় দেশবাসী কেতিয়াও সৰু কথা বা কামক নগণ্য বুলি ভাবি ভুল কৰা উচিত নহয় কেতিয়াবা ক্ষুদ্ৰ প্ৰয়াসেৰেই এক বৃহৎ পৰিৱৰ্তন সাধন কৰিব পৰা যায় মহাত্মা গান্ধীজীৰ জীৱনলৈ মন কৰিলেই আমি প্ৰতিমূহুৰ্ততে অনুভৱ কৰোঁ কিছুমান সৰু সৰু কথাই তেওঁৰ জীৱনৰ বাবে কিমান গুৰুত্বপূৰ্ণ আছিল আৰু এই সৰু সৰু কামেই তেওঁৰ ডাঙৰ সংকল্প সাকাৰ কৰিছিল আজিৰ যুৱ প্ৰজন্মই এয়া জনা উচিত স্বচ্ছতা অভিযানে কিদৰে স্বাধীনতা আন্দোলনক শক্তি প্ৰদান কৰিছিল মহাত্মা গান্ধীয়ে স্বচ্ছতাক এক জন আন্দোলন হিচাপে গঢ় দিছিল মহাম্মা গান্ধীয়ে স্বচ্ছতাক স্বাধীনতাৰ সপোনৰ সৈতে একত্ৰিত কৰিছিল আজি ইমান দশক পিছতো স্বচ্ছতা আন্দোলনে পুনৰ এবাৰ নতুন ভাৰত গঢ়াৰ সপোনৰ সৈতে দেশক একত্ৰিত কৰিছে ই আমাৰ অভ্যাস সলনিৰ এক অভিযান হৈ পৰিছে স্বচ্ছতা কেৱল এক কাৰ্যসূচী নহয় ইয়াৰ জৰিয়তে প্ৰজন্মৰ পাছত প্ৰজন্মই এক সংস্কাৰ আগবঢ়াই নিয়াৰ দায়িত্ব পালনৰ লগতে সমাজত স্বচ্ছতাৰ এক স্বভাৱে গঢ় ল'ব সেইবাবেই আমি অবিৰাম শ্ৰদ্ধাৰ মনোভাৱেৰে স্বচ্ছতা অভিযান আগবঢ়াই নিব লাগিব মই আগতেও কৈছোঁ স্বচ্ছতা বাপুজীৰ প্ৰতি দেশৰ এক শ্ৰদ্ধাঞ্জলি আৰু প্ৰতিবাৰেই আমি এই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব লাগিব বন্ধুসকল সকলোৱে জানে স্বচ্ছতা সম্পৰ্কে মই সুযোগ পালেই কওঁ আৰু সেইবাবেই চাগে আমাৰ মন কী বাতৰ এগৰাকী শ্ৰোতা ৰমেশ পেটেলে লিখিছে বাপুৰ পৰাই শিক্ষা লোৱা এই স্বাধীনতাৰ অমৃত মহোৎসৱত আমি আৰ্থিক স্বচ্ছতাৰো সংকল্প লোৱা উচিত যিদৰে শৌচালয় নিৰ্মাণে দুখীয়াসকলৰ গৰিমা বৃদ্ধি কৰিলে সেইদৰে আৰ্থিক স্বচ্ছতাই দুখীয়াসকলৰ অধিকাৰ সুনিশ্চিত কৰে আপোনালোকে জানে জনধন একাউণ্টৰ বাবে যি অভিযান আৰম্ভ কৰা হৈছিল তাৰ বাবেই আজি পোনপটীয়াকৈ তেওঁলোকৰ একাউণ্টতে ধন জমা হয় ফলত দুৰ্নীতি হ্ৰাস পাইছে এয়া সঁচা আৰ্থিক স্বচ্ছতাত প্ৰযুক্তিয়ে সহায় কৰিব পাৰে এয়া আমাৰ বাবেও সুখৰ কথা আজি গাঁও অঞ্চলতো ফিনটেক ইউ পি আইৰ জৰিয়তে লেনদেন বাঢ়িছে আপোনালোকে শুনি গৰ্ব অনুভৱ কৰিব যে বিগত আগষ্ট মাহত ইউ পি আইৰ জৰিয়তে প্ৰায় তিনিশ পঁচপন্ন কোটি লেনদেন সম্পন্ন হৈছে অৰ্থাৎ তিনিশ পঞ্চাছ কোটিতকৈও অধিক আমি ক'ব পাৰোঁ যে আগষ্ট মাহত তিনিশ পঞ্চাছ কোটিতকৈও অধিক বাৰ ডিজিটেল লেনদেনৰ বাবে ইউ পি আইৰ ব্যৱহাৰ কৰা হৈছে আজি গড়ে ছয় লাখ কোটিতকৈও অধিক ডিজিটেল লেনদেন ইউ পি আইৰ জৰিয়তে হৈছে ইয়াৰ জৰিয়তে দেশৰ অৰ্থব্যৱস্থাত স্বচ্ছতা আৰু পাৰদৰ্শিতা বৃদ্ধি হৈছে আমি জানো এতিয়া ফিনটেকৰ গুৰুত্ব বাঢ়িছে বন্ধুসকল যিদৰে বাপুজীয়ে স্বচ্ছতাক স্বাধীনতাৰ সৈতে জড়িত কৰিছিল সেইদৰে খাদী বস্ত্ৰক স্বাধীনতাৰ স্বাক্ষৰ হিচাপে দাঙি ধৰিছিল আজি স্বাধীনতাৰ পঁয়সত্তৰ বছৰত আমি স্বাধীনতাৰ অমৃত মহোৎসৱ পালন কৰিছোঁ আজি আমি সন্তোষেৰে ক'ব পাৰোঁ স্বাধীনতাৰ আন্দোলনত খাদীৰ যি গৌৰৱ আছিল আজিৰ যুৱ প্ৰজন্মই সেই গৌৰৱ খাদীক দিছে আজি খাদী আৰু হস্ততাঁতৰ উৎপাদন বাঢ়িছে লগতে ইয়াৰ চাহিদাও বাঢ়িছে আপোনালোকেও জানে যে বহু উৎসৱ পাৰ্বণত দিল্লীৰ খাদী বিপণন কেন্দ্ৰত এদিনতে এক কোটিতকৈও অধিক বিক্ৰী হয় মই পুনৰ আপোনালোকক সোঁৱৰাই দিব খুজিছোঁ দুই অক্টোবৰ বাপুজীৰ জয়ন্তীৰ দিনা আমি পুনৰ এক নতুন অভিলেখ গঢ়িম আপোনাৰ চহৰৰ খাদী বিক্ৰী কেন্দ্ৰত য'ত হস্ততাঁত আৰু হস্তশিল্প বিক্ৰী হয় তাত আহি থকা উৎসৱ যেনে দেৱালী আদি অন্য উৎসৱসমূহৰ বাবে কিনিবলগীয়া সামগ্ৰীসমূহ ক্ৰয় কৰি ভোকেল ফৰ লোকেল অভিযানক আৰু অধিক মজবুত কৰিব আৰু পুৰণি অভিলেখ ভংগ কৰিব বন্ধুসকল অমৃত মহোৎসৱৰ এই সময়ত দেশৰ স্বাধীনতাৰ সৈতে জড়িত অনেক নজনা কাহিনী সকলোকে জনাবৰ বাবে এক অভিযান আৰম্ভ হৈছে ইয়াৰ বাবে দেশৰ নবীন লেখক দেশ আৰু বিশ্বৰ যুৱ প্ৰজন্মক অনুৰোধ কৰা হৈছে মোৰ বাবে এয়া গৌৰৱৰ কথা যে কুৰিতকৈও অধিক দেশত প্ৰবাসী ভাৰতীয়সকলে এই অভিযানৰ অংশীদাৰ হ'বলৈ আগ্ৰহ প্ৰকাশ কৰিছে প্ৰায় পাঁচ হাজাৰতকৈও অধিক নবীন লেখকে স্বাধীনতাৰ সৈতে জড়িত কাহিনী বিচাৰি উলিয়াইছে অনামী বীৰসকলৰ যি কাহিনী ইতিহাসৰ পাতত সঘনাই চকুত নপৰে তেওঁলোকৰ বিষয়ে তথ্য সংগ্ৰহ কৰিছে অৰ্থাৎ দেশৰ যুৱ প্ৰজন্মই সংকল্প লৈছে সেইসকল স্বাধীনতা সংগ্ৰামীক দেশৰ জনতাৰ সৈতে পৰিচয় কৰাই দিব যিসকলৰ চৰ্চা বিগত পয়সত্তৰ বছৰত হোৱা নাছিল মই সকলো শ্ৰোতা তথা শিক্ষা জগতৰ সৈতে জড়িত সকলোকে অনুৰোধ কৰোঁ আপোনালোকেও যেন যুৱ প্ৰজন্মক উৎসাহ যোগায় আপোনালোকে আগবাঢ়ি আহক আৰু মোৰ সম্পূৰ্ণ বিশ্বাস আছে আজাদীৰ এই অমৃত মহোৎসৱত ইতিহাস লিখাসকল ইতিহাস গঢ়াৰ বাবেও সাজু হৈছে প্ৰিয় দেশবাসী ছিয়াচিন হিমবাহৰ বিষয়ে আমি সকলোৱে জানো তাৰ ঠাণ্ডা ইমানেই ভয়ানক যে সাধাৰণ মানুহৰ বাবে তাত বাস কৰা সম্ভৱ নহয় দূৰ দিগন্তলৈ কেৱল বৰফ আৰু গছ গছনি চিন্মু কাম নাই ইয়াৰ তাপমাত্ৰা মাইনাছ ষাঠি ডিগ্ৰীলৈকো নামে কিছুদিন পূৰ্বে ছিয়াচিনৰ এই দুৰ্গম অঞ্চলত আঠজনীয়া বিশেষভাৱে সক্ষম লোকৰ এটা দলে যি চমৎকাৰ কৰিলে সেয়া দেশবাসীৰ বাবে গৌৰৱৰ বিষয় এই দলটোৱে চিয়াচীনৰ পোন্ধৰ হাজাৰ ফুটতকৈও অধিক উচ্চতাত অৱস্থিত কুমাৰ পোষ্টত উপস্থিত হৈ বিশ্ব ৰেকৰ্ড গঢ়িলে শাৰীৰিক প্ৰত্যাহ্বান থকা স্বত্তেও আমাৰ দিব্যাংগসকলে দেখুওৱা কৃতিত্বই সমগ দেশকে অনুপ্ৰাণিত কৰিছে এই দলটোৰ সদস্যসকলৰ বিষয়ে জানিব পাৰিলে আপোনালোকৰ অন্তৰো মোৰ দৰে সাহস আৰু উৎসাহেৰে ভৰি পৰিব এই সাহসী দিব্যাংগসকলৰ নাম হ'ল মহেশ নেহৰা উত্তৰাখণ্ডৰ অক্ষত ৰাৱাট মহাৰাট্টৰ পুষ্পক গৱাণ্ডে হাৰিয়ানাৰ অজয় কুমাৰ লাডাখৰ লোভচাং চচপেল তামিলনাডুৰ মেজৰ দ্বাৰকেশ জম্মু কাশ্মীৰৰ ইৰফান আহমেদ মীৰ আৰু হিমাচল প্ৰদেশৰ ছঞ্জিন এনগমু ছিয়াছিন গ্লেছিয়াৰৰ বিজয়প্ৰাপ্তিৰ এই অভিযান ভাৰতীয় বায়ু সেনাৰ বিশেষ গোটৰ প্ৰবীণসকলৰ বাবেই সফল কাম হ'ল এই ঐতিহাসিক আৰু সফল কাম অভিযানৰ বাবে মই দলটোৰ প্ৰতিগৰাকী সদস্যৰে শলাগ লৈছোঁ এই সফলতাই আমাৰ দেশবাসীৰ কৰিব পাৰিমেই সংস্কৃতি কৰিব পাৰিমেই সংকল্প আৰু কৰিব পাৰিমেই মানসিকতাক প্ৰতিফলিত কৰে দিব্যাংগসকলৰ কল্যাণৰ হকে দেশত বিভিন্ন প্ৰচেষ্টা অব্যাহত আছে উত্তৰ প্ৰদেশত চলি থকা ওৱান টিচাৰ ওৱান কল শীৰ্ষক এক প্ৰয়াসৰ বিষয়ে মই জানিব পাৰিলোঁ এই অভিনৱ প্ৰয়াসে বেৰিলিৰ দিব্যাংগসকলক এক নতুন পথৰ সন্ধান দিছে এই অভিযানক নেতৃত্ব প্ৰদান কৰিছে ডমৌৰা গংগাপুৰৰ এখন বিদ্যালয়ৰ প্ৰিন্সিপাল দীপমালা পাণ্ডে মহোদয়াই এই অভিযানৰ বাবে কৰোণাকালত অধিক সংখ্যক ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিকৰণেই যি সম্ভৱ হৈ উঠিল তেনে নহয় বৰং চাৰে তিনিশৰো অধিক শিক্ষক সেৱাৰ মনোভাৱেৰে এই কাৰ্যত জড়িত হৈ পৰিল এই শিক্ষকসকলে গাঁৱে গাঁৱে গৈ দিব্যাংগ ল'ৰা ছোৱালীক বিচাৰি উলিয়াই যিকোনো এখন বিদ্যালয়ত তেওঁলোকৰ নামভৰ্তীকৰণ সুনিশ্চিত কৰিলে দীপমালা মহোদয়া আৰু তেওঁৰ লগৰ শিক্ষক শিক্ষয়িত্ৰীসকলে দিব্যাংগসকলৰ বাবে কৰা এই প্ৰয়াসক মই ভূয়সী প্ৰশংসা কৰিছোঁ শিক্ষাৰ ক্ষেত্ৰত কৰা এনে প্ৰয়াসে আমাৰ দেশৰ ভৱিষ্যত নিশ্চয়কৈ সুৰক্ষিত কৰিব মোৰ প্ৰিয় দেশবাসী বৰ্তমান আমাৰ এনে এক অৱস্থা যে দিনটোত অজস্ৰবাৰ আমি কৰোণাৰ নামটো উচ্চাৰণ কৰিব লগা হয় নামটো আমাৰ কাণত গুঞ্জৰিত হয় এশ বছৰৰ ভিতৰত হোৱা সৰ্ববৃহৎ এই বিশ্বব্যাপী মহামাৰীয়ে প্ৰতিগৰাকী দেশবাসীকে বহুত কিবা কিবি শিকাই থৈ গ'ল স্বাস্থ্যৰ যতন আৰু স্বাস্থ্যৰ মংগল সাধনক লৈ সকলো এতিয়া উৎসুক আৰু সজাগ হৈছে আমাৰ দেশত পৰম্পৰাগতভাৱেই স্বাস্থ্যৰ প্ৰতি লাভদায়ক বহুতো উপাদান প্ৰাকৃতিক ৰূপত পোৱা যায় উৰিষ্যাৰ কালাহান্দি অঞ্চলৰ নান্দোলত বাস কৰা পতায়ত চাহুৱে আজি বহু বছৰ ধৰি এই দিশত এক আশ্চৰ্যকৰ কাম কৰি আছে তেওঁ ডেৰ এক মাটিত ঔষধি গছ ৰোপণ কৰিছে এই ঔষধি গছবোৰৰ সুসমবদ্ধ তালিকা এখনো তেওঁ লিপিবদ্ধ কৰিছে ৰাচীৰ সতীশজীয়ে পত্ৰৰ মাধ্যমেৰে ঝাৰখণ্ডত থকা এখন এল'ভেৰা গাঁও অৰ্থাৎ চালকুঁৱৰী গাঁৱৰ প্ৰতি মোৰ দৃষ্টি আকৰ্ষণ কৰিছে ৰাচীৰ ওচৰৰ দেৱাৰী গাঁৱৰ মহিলাসকলে মঞ্জুকাশ্যপ ডাঙৰীয়ানীৰ নেতৃত্বত বিৰচা কৃষি বিশ্ববিদ্যালয়ত এল'ভেৰা অৰ্থাৎ ছালকুঁৱৰীৰ খেতিৰ প্ৰশিক্ষণ গ্ৰহণ কৰিলে তাৰপিছত তেওঁলোকে ছালকুৱৰীৰ খেতি কৰিবলৈ ধৰিলে এই খেতিৰ পৰা যে কেৱল স্বাস্থ্যৰে উপকাৰ হ'ল এনে নহয় মহিলাসকলৰ উপাৰ্জনো বৃদ্ধি পাবলৈ ধৰিলে কভিড মহামাৰীৰ সময়তো তেওঁলোকৰ ভালেমান আয় হৈছিল ইয়াৰ এটা ডাঙৰ কাৰণ হ'ল বীজাণুনাশক অৰ্থাৎ ছেনিটাইজাৰ তৈয়াৰ কৰা কোম্পানীসমূহে তেওঁলোকৰ পৰা পোনপটীয়াকৈ এল'ভেৰা ক্ৰয় কৰিছিল চল্লিশগৰাকী মহিলাৰে গঠিত এটা দলে এই কাৰ্য বৰ্তমানেও কৰি আছে বহু একৰজোৰা মাটিত তেওঁলোকে এল'ভেৰা অৰ্থাৎ চাল কুঁৱৰীৰ খেতি কৰিছে ওড়িশাৰ পটায়ক চাহু বা দেৱাৰী গাঁৱৰ এই মহিলাসকলে কৃষি কৰ্মক যিদৰে স্বাস্থ্যৰ সৈতে জড়িত কৰাইছে সেয়া নিজেই এক উদাহৰণ বন্ধুসকল অহা দুই অক্টোবৰৰ দিনটো লাল বাহাদুৰ শাস্ত্ৰীদেৱৰো জন্ম দিৱস তেওঁৰ জন্ম দিৱসটোৱে কৃষি কাৰ্যত ন ন প্ৰয়োগৰ বিষয়ে কাৰ্যৰতসকলকো শিক্ষা প্ৰদান কৰে ঔষধি উদ্ভিদৰ ক্ষেত্ৰত ষ্টাৰ্টআপক উৎসাহিত কৰাৰ অৰ্থে গুজৰাটৰ আনন্দত মেডি হাব টি বি আই নামৰ এটা ইনকিউবেটৰ সহায়ত কাম কৰি থকা হৈছে ঔষধি আৰু সুগন্ধিযুক্ত উদ্ভিদ উভয়ৰে বাবে অতি কম সময়ৰ ভিতৰতে এই ইনকিউবেটৰটোৱে পোন্ধৰগৰাকী উদ্যোগীৰ ব্যৱসায়িক চিন্তাক সহায় কৰিছে এই ইনকিউবেটৰটোৰ সহায়ৰ বাবেই সুধা চাব্ৰেলু মহোদয়াই নিজৰ ষ্টাৰ্টআপ আৰম্ভ কৰিবলৈ সক্ষম হ'ল তেওঁৰ কোম্পানীটোত মহিলাসকলক অগ্ৰাধিকাৰ দিয়া হয় আৰু বনৌষধিৰ উদ্ভাৱনামূলক সূত্ৰ আৱিষ্কাৰৰ দায়িত্বও সম্পূৰ্ণৰূপে তেওঁলোকৰ ওপৰতেই ন্যস্ত থাকে অন্যগৰাকী উদ্যোগী শুভাশ্ৰী মহোদয়াও ঔষধি আৰু সুগন্ধিযুক্ত উদ্ভিদৰ পৰা লাভৱান্বিত হৈছে সুভাশ্ৰীৰ কোম্পানীটো গাড়ী আৰু ঘৰৰ কোঠা সুগন্ধিকৰণৰ প্ৰস্তুত কাৰ্যত ৰত হৈ আছে তেওঁ চাৰিশতকৈও অধিক বনৌষধিৰ এখন টেৰেছ গাৰ্ডেন অৰ্থাৎ ঘৰৰ চাদৰ বাগিচা তৈয়াৰ কৰিছে বন্ধুসকল সৰু সৰু ল'ৰা ছোৱালীক বনৌষধিৰ প্ৰতি আকৃষ্ট কৰিবলৈ আয়ুস মন্ত্ৰালয়ে এক মনোগ্ৰাহী প্ৰয়াস কৰিছে আৰু এই দায়িত্ব অৰ্পণ কৰা হৈছে প্ৰফেচৰ আয়ুষ্মানৰ হাতত আপোনালোকে নিশ্চয় ভাবিছে যে এই প্ৰফেচৰ আয়ুষ্মান নুকুন প্ৰকৃততে প্ৰফেচৰ আয়ুস্মান এখন কমিক কিতাপৰ নাম ইয়াত বেলেগ বেলেগ কমিক চৰিত্ৰৰ যোগেদি সৰু সৰু কাহিনীৰ সৃষ্টি কৰা হৈছে লগতে ছালকুঁৱৰী তুলসী আমলখি গিলয় মানে শগুনীলতা অশ্বগন্ধা আৰু ব্ৰাহ্মীৰ দৰে স্বাস্থ্যৰ উপকাৰী ঔষধি উদ্ভিদৰ ব্যৱহাৰৰ বিষয়েও বৰ্ণনা কৰা হৈছে বন্ধুসকল বৰ্তমান পৰিস্থিতিত ঔষধি উদ্ভিদ আৰু বনৌষধিৰ প্ৰতি বিশ্বজুৰি মানুহৰ যিদৰে আকৰ্ষণ বৃদ্ধি পাইছে তালৈ চালে ক'ব পাৰি যে এই ক্ষেত্ৰত ভাৰতৰ সম্ভাৱনা প্ৰচুৰ বিগত সময়ছোৱাত আয়ুৰ্বেদিক আৰু বনৌষধি ৰপ্তানিৰ পৰিমাণো ভালেমান বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে বিজ্ঞানী গৱেষক আৰু ষ্টাৰ্টআপৰ সৈতে জড়িত লোকসকলে এই দিশত অধিক মনোযোগ দিব বুলি মই আশা কৰিছোঁ এইসমূহে আমাৰ স্বাস্থ্যৰ হিতসাধন কৰিব আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব তাৰোপৰি আমাৰ কৃষক আৰু যুৱ সম্প্ৰদায়ৰ উপাৰ্জন বৃদ্ধিৰ পথো প্ৰশস্ত কৰি তুলিব বন্ধুসকল পৰম্পৰাগত কৃষি পদ্ধতিৰ পৰা আগুৱাই গৈ কৃষি ক্ষেত্ৰত নতুন পদ্ধতিৰ প্ৰয়োগ নতুন বিকাশত অহৰহ সন্ধান চলি আছে আম্মপাৰ্জনৰ নতুন নতুন উপায় উদ্ভাৱন হ'বলৈ লৈছে পুলৱামাৰ দুগৰাকী ভাতৃ কাহিনীও ইয়াৰ এক উদাহৰণ জম্মু কাশ্মীৰৰ পুলৱামাৰ বিলাল আহমেদ শ্বেখ আৰু মনিৰ আহমেদ শ্বেখে যিদৰে নিজৰ বাবে নতুন পথৰ সন্ধান কৰিলে সেয়া নিউ ইণ্ডিয়াৰ এক উৎকৃষ্ট উদাহৰণ ঊনচল্লিছ বছৰীয়া বিলাল আহমেদ শ্বেখ উচ্চ শিক্ষিত তেওঁ কেইবাটাও ডিগ্ৰীৰ অধিকাৰী কৃষি ক্ষেত্ৰত নিজৰ ষ্টাৰ্টআপ গঠন কৰাত তেখেতৰ উচ্চ শিক্ষাৰ অভিজ্ঞতা কামত লগাইছিল বিলাল ডাঙৰীয়াই ঘৰতে কেঁচুসাৰ তৈয়াৰ কৰা এটা গোট সাজি লৈছে ইয়াত তৈয়াৰ হোৱা জৈৱ সাৰ খেতিত দিয়া হৈছে লগতে কেইবাজনো লোকৰ উপাৰ্জনৰ পথো মুকলি হৈছে এইবছৰ মুঠ তিনি হাজাৰ কুইণ্টল কেঁচুসাৰ উৎপাদন হৈছে তেখেতৰ গোটটোত বৰ্তমান পোন্ধৰজন কৰ্মীয়ে কাম কৰি আছে এই গোটটো বহুলোকে চাবলৈ যায় তাৰ ভিতৰত কৃষি ক্ষেত্ৰত কাম কৰাত আগ্ৰহী যুৱকো আছে পুলৱামাৰ শ্বেখ ভাতৃয়ে নিয়োগ প্ৰাৰ্থী হোৱাতকৈ নিয়োগকৰ্তা হোৱাৰ সংকল্প ল'লে আৰু কেৱল জম্মু কাশ্মীৰকে নহয় গোটেই দেশকে এক নতুন পথ দেখুৱালে মোৰ প্ৰিয় দেশবাসী পঁচিছ ডিচেম্বৰ দেশৰ মহান সন্তান পণ্ডিত দীনদয়াল উপাধ্যায়ৰ জন্মদিন তেখেত যোৱা শতিকাৰ এজন মহান বিচাৰক আছিল তেখেতৰ অৰ্থদৰ্শন সমাজ শক্তিশালী কৰাৰ নীতিসমূহ তেখেতে দেখুওৱা অন্ত্যোদয়াৰ পথ আজিও সমানেই প্ৰাসংগিক আৰু প্ৰেৰণাদায়ক তিনিবছৰ আগতে তেখেতৰ জন্মদিনত পৃথিৱীৰ বৃহত্তম স্বাস্থ্যসেৱা আঁচনি আয়ুস্মান ভাৰত আৰম্ভ কৰা হৈছিল আজি ভাৰতৰ দুই কোটিতকৈও অধিক দৰিদ্ৰ লোকে পাঁচ লাখ টকা পৰ্যন্ত চিকিৎসা সেৱা বিনামূলীয়াকৈ লাভ কৰিছে দৰিদ্ৰৰ বাবে ইমান বৃহৎ যোজনা তেখেতৰ অন্ত্যোদয় দৰ্শনৰ প্ৰতি সমৰ্পিত আজিৰ যুৱ সমাজে তেখেতৰ মূল্যবোধ আৰু আদৰ্শ নিজৰ জীৱনত প্ৰয়োগ কৰিলে লাভৱান্বিত হ'ব তেখেতে এবাৰ লক্ষ্ণৌত কৈছিল ইমানবোৰ ভাল ভাল বস্তু গুণ আমিতো সমাজৰ পৰাই আহৰণ কৰিছোঁ সমাজৰ এই ঋণ পৰিশোধ কৰাটো আমাৰ কৰ্তব্য এই আহ্বান যুৱ সমাজৰ প্ৰতি এক মহৎ বাৰ্তা বন্ধুসকল দীনদয়াল ডাঙৰীয়াৰ জীৱনৰ পৰা আমি কোনো পৰিস্থিতিতে হাৰ নামানিবলৈ শিকিব পাৰোঁ প্ৰতিকূল পৰিৱেশৰ মাজতো তেখেতে স্বদেশী আৰ্হি পৰিহাৰ কৰা নাছিল আজি বহু যুৱকে গতানুগতিকৰ পৰা ফালৰি কাটি নিজা পথেৰে আগুৱাব বিচাৰে এনে যুৱকসকলে দীনদয়াল ডাঙৰীয়াৰ জীৱনৰ পৰা বহু কথা শিকিব পাৰে মই বিচাৰোঁ যুৱকসকলে যেন তেখেতৰ বিষয়ে অধ্যয়ন কৰে মোৰ প্ৰিয় দেশবাসী আজি আমি কেইবাটাও বিষয়ে আলোচনা কৰিলোঁ এতিয়া উৎসৱৰ সময় গোটেই দেশে মৰ্যাদা পুৰুষোত্তম শ্ৰীৰামৰ অসত্যৰ বিৰুদ্ধে যুঁজৰ বিজয় পৰ্ব উদযাপন কৰিব এই উৎসৱ পালন কৰোঁতে আমি আৰু এখন যুঁজৰ কথা মনত ৰাখিব লাগিব সেইখন হৈছে কৰোণাৰ বিৰুদ্ধে দেশৰ যুঁজ ইতিমধ্যে এই যুঁজত টিম ইণ্ডিয়াই কেইবাটাও অভিলেখ গঢ়িছে টীকাকৰণৰ ক্ষেত্ৰত গঢ়া অভিলেখৰ প্ৰশংসা গোটেই বিশ্বই কৰিছে এই যুঁজত প্ৰতিজন ভাৰতীয়ৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে আমাৰ পাল পৰিলেই চিটা ল'ব লাগে যাতে সুৰক্ষা কমি নাযায় ওচৰ পাজৰৰ আটাইকে চিটা দিয়াব লাগে চিটা লোৱাৰ পিছতো সুৰক্ষাৰ নিয়মসমূহ মানি চলিব লাগে মই আশা কৰিছোঁ এই যুঁজত টীম ইণ্ডিয়াই আকৌ এবাৰ বিজয় ধ্বজা উৰুৱাব অহাবাৰ আন কেতবোৰ বিষয়ে মনৰ কথা পাতিম আপোনালোক আটাইকে উৎসৱৰ শুভকামনা জনালোঁ বহুত বহুত ধন্যবাদ